হেল্ল' গাইজ মই মানে আজি আছোঁ টুলুঙীয়া বজাৰ বঙাইগাঁৱত টুলুঙীয়া বজাৰ মানে মামাহঁতৰ ঘৰত আহিছোঁ আৰু সন্ধিয়া হৈছে যিহেতু কি কৰিম হাই ৰোডৰ ওচৰতে ঘৰ তো গাড়ীবোৰকে চাই আছোঁ 24 ঘণ্টাই গাড়ী অহা যোৱা কৰিয়ে থাকে আৰু আইতাই চাকি বন্তি দি হেনে হঠাৎ কৈ দিলে যে বিহু আছে আজি আমাৰ ওচৰতে মই গমেই নাপাওঁ তো ময়ো আৰু পলম নকৰাকৈ একদম ফটাফট ৰেডি হ'বলৈ গ'লোঁ কাৰণ মই গমেই নাপাওঁ বিহু ওচৰতে আছে যে মানে এইবাৰ 3 বছৰ মাত্ৰ হ'ল নতুন বিহু তো ফটাফট ওলাব ধৰিলোঁ আৰু বিহুখন মাত্ৰ 3 বছৰ হ'ল মই জনাত লকডাউনত মানে ডিজে বক্স এই ঘৰতে বজোৱা ডিজে বক্স দি আৰম্ভ কৰিছিল আৰু এইবাৰ একদম অলপ ডাঙৰকৈ কৰিছে আৰু তো বিহুলৈ যাম বুলি আইতাই 500 টকা দি দিলে তো বহুত ভাল লাগি গ'ল তো ফটাফট লাইট ৰুমৰ বন্ধ কৰিলোঁ আৰু ওলালোঁ আৰু যাবৰ কাৰণে আৰু ৰাস্তাটোতো দেখিছে বনাই আছে ফ'ৰ লেন হ'ব তো চাৰিওফালে একদম কি যে হৈ গৈছে ৰাস্তাটো মানচিত্ৰ একদম সলনি হৈ গৈছে বোকাই বোকা আৰু টাইম যিহেতু হোৱা নাই ভাবিলোঁ অলপ বজাৰতে যাওঁ মানে টুলুঙীয়া বজাৰ তো তাতে অলপ আড্ডা মাৰোঁ আৰু এইটো হ'ল লক্ষীনাৰায়ণ মন্দিৰ আৰু ইয়াতে এনে আছোঁ আৰু অলপমান টাইম পাছ কৰি এনে সময় যিহেতু হোৱা নাই প্ৰগ্ৰাম ষ্টাৰ্ট হোৱাই নাই এতিয়ালৈকে তো ফাইনেলি মই আহি পালোঁ বিহুতলীলৈ আৰু দেখাই পাইছে লবাৰ বাগানৰ মাজত কি সুন্দৰ এটা পৰিৱেশ আৰু আমাৰ নয়নদাও হৈছে ট্ৰেভেলাৰ নয়ন বৌও হৈছে তো সিহঁতৰ প্ৰগ্ৰাম হৈয়ে গ'ল মোৰ আহোঁতে পলম হৈ গ'ল তো বিশেষ একো কথা নাপাতিলোঁ আৰু নয়নদাহঁতৰ লগত তো যাব দিলোঁ আৰু ইফালে প্ৰগ্ৰাম ষ্টাৰ্ট হৈ গৈছে তো বিহুখনত আহি বহুতে ভাল লাগিলে মনটো কাৰণ ইমান কষ্ট কৰি ইমান কম সময়ৰ ভিতৰত ইমান উন্নত কৰিছে মানে আপোনালোকক জনাইছোঁৱে বিহুখন মাত্ৰ 3 বছৰ হৈছে আৰু এইখন বিহু প্ৰথম ষ্টাৰ্ট কৰিছিলে 2টা ডিজে বক্সেদি মই জনাত তো আজি ইমান ধুনীয়া ষ্টেজ আৰু লাইটিং ইমানকৈ মানে ধুনীয়াকৈ সজাব সক্ষম হৈছে তো বহুত ভাল লাগিছে আৰু এই বিহুখন টুলুঙীয়া বাখাৰাপাৰাত মানে টুলুঙীয়া 3য় খণ্ড তো খুবেই ভাল লাগিছে এটি সম্পূৰ্ণ অনুষ্ঠান আজি আমাৰ টুলুঙীয়া বাখাৰাপাৰা ৰঙালী বিহু সন্মিলনীত বিহুতলীত আজি সকিকা হিচাপে থাকিব বৰ্ষা দাস চৌধুৰীক আমি মঞ্চত বিচাৰিছোঁ তো এংকৰ হিচাপত নিমন্ত্ৰণ জনাইছিলে বৰ্ষা দাস চৌধুৰী আৰু লগতে আহিছিল জান ভাস্কৰ দা তো আপোনালোকে হয়তো গমেই পায় জান ভাস্কৰ দাৰ ৱাইফে হ'ল বৰষা তো দুয়ে একেলগে আহিছে তো বহুত ভাল লাগিছে সকলোৱে মিলি ইমান সুন্দৰকৈ বিহুখন চলাই নিছে আশা কৰোঁ আগন্তুক দিনত আৰু ইয়াতকৈ বেছি উন্নত হওক তাৰে কামনা কৰিছোঁ এতিয়া কিছু বিহুৰ প্ৰগ্ৰামৰ মুহূৰ্ত আপোনালোক দেখাবলৈ চেষ্টা কৰিছোঁ তো চাওক আৰু বৰ্ষা দাস চৌধুৰীক সম্বৰ্ধনা জনাব জ্যোতিকা দাস আৰু আমাৰ দাদা জান ভাস্কৰক সম্বৰ্ধনা জনাব মেঘালী দাস মই জান ভাস্কৰ দাক অলপমান বক্তব্য ৰাখিবলৈ জনাইছোঁ নমস্কাৰ
পোনপ্ৰথমে সকলোকে ৰঙালী বিহু তথা নৱবৰ্ষৰ হিয়া ভৰা ওলগ জনাইছোঁ আৰু লগতে আমাৰ সমূহ তুলঙীয়া দ্বিতীয় খণ্ডবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে ৰঙালী বিহুৰ শুভেচ্ছাও জ্ঞাপন কৰিছোঁ আকৌ এবাৰ সকলোৱে ভালে কুশলে থাকক তাৰে কামনা কৰিছোঁ যিহেতু বিহুৰ বতৰ আৰু আমি দুইজনে একেলগে আচংকে আপা আপিয়ে গতিকে ৰাজবংশী কথা ক'ব লাগিব নহয় তে ৰাজবংশী কম না গতিকে হালধীয়া গামোচাখন লোৱা মানে ৰাজবংশী কথা ক'বই লাগিব নহয় তে গতিকে গোটেইখনে ভালে কুশলে থাক আৰু প্ৰগ্ৰামখন যিমান পাৰোঁ ভাল কৰি চলাই নিবৰ কাৰণে চেষ্টা কৰিম দুই কি ক'ম আপা আপি ক'ম না ভাটা তিৰি কথা ক'ম এই যে আপোনালোকক অকণমান হাঁহিৰ খোৰাক জগাবলৈ পাইছোঁ আচলতে এইখিনি আমাৰ কাৰণে আশীৰ্বাদ কাৰণ মানুহ খাব পৰা এটা বহুত ডাঙৰ কথা গতিকে আপোনালোকৰ মুখত যে অকণমান হাঁহি বিৰিঙাব পাৰিছোঁ গতিকে সেইখিনি আমাৰ আশীৰ্বাদ আৰু চিন্তা কৰি আমি আগুৱাই যাব লাগিব আৰু বহুত ভাল ভাল শিল্পী ইয়াতে আহিছে লগতে আমাৰ কৌশল ভাইটিক বহুত বহুত ধন্যবাদ ভাইটি আগৰ পৰাই চিনি পাওঁ ভাল ফটো উঠাই ভাইটিকতে আমাৰো ফটো উঠাইছে গতিকে গোটেইখনে আদৰ মৰম কৰিবি আৰু আমি এনেকৈ আৰু মানুহ বৰ্তমান কম হৈ আছে গোটেইখনে আহক আৰু জমানি কৰিব লাগিব জমানি কৰি আজিৰ দিনটা আমি একেবাৰে ভাল কৰি মনত ৰখা কৰিব লাগিব না কৰিবা লাগিব দে তাহলে আৰু মোৰ আবেগক কিবা কয় নেকি ডংৰ মাধ্যমতহে ধন্যবাদ আৰু পোনপ্ৰথমে সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে অসমীয়া নৱবৰ্ষৰ উল্লেখ যাচিছোঁ হয় আমি দুয়ো ভাটাৰ তিৰিয়ে আজি কথা কৈয়ে জমাব লাগিব হয়নে নহয় কওকচোন হয় ন খানিক খানিক শিকি আছোঁ মই বেছিকৈ নাপাৰোঁ 1 বছৰে হৈছে খানিক খানিক কৰি শিকি আছোঁ গতিকে আশা কৰিছোঁ এনেদৰে সহায় সহযোগিতা কৰি যাব আমাৰ আজি বহুতখিনি অনুষ্ঠান এতিয়ালৈকে বাকী আছে আমাৰ আৰু খন্তেক পিছতে আমি মঞ্চখন মুকলি কৰিম আৰু লগতে বহুতো সাংস্কৃতিক প্ৰগ্ৰাম আছে আশা কৰিছোঁ আপোনালোক সকলোকে যে এনেদৰে আপোনালোক আমাক সহায় সহযোগিতা আগবঢ়াই যায় ধন্যবাদ মূৰতে মেৰিয়াই ওচৰি লৈ ওলোৱা বসন্ত আহিলে ফুলিয়ে বিনালে ফুলিলে ভেবেলি লতাও গোবিন্দাই ওচৰিয়ে দলৰ চৰাই আমি বিহু মাৰিছোঁ তাৰ ঘূৰা ওচৰিয়ে দলৰ চৰাই আমি বিহু মাৰিছোঁ তাৰ ঘূৰা